আজি আহিছোঁ স্পেয়াৰ কৰ্পছ বাইক ৰেলী 78 ইণ্ডিপেণ্ডেন্স ডে'ৰ ডিগবৈ টু ৱালঙৰ কাৰণে বাইক ৰেলী আছে। এইফালে মোৰ লগত আছে মিঠুদা আৰু এইফালে বাইকবিলাক ধৰিছে একদম বঢ়িয়া বঢ়িয়া দেখিবলৈ পাইছে। ৰয়েল এনফিল্ড হিমালয়ান গোটেইখিনি মেক্সিমাম হিমালয়ান আছে। সেইফালে আকৌ আছে বুলেট আৰু এইফালে NS NSও আছে। এইখন এখন আছে, এখন আপোনাৰ এক্সপালচ। তো ইণ্ডিয়ান আৰ্মি ফালৰ পৰা ওলাইছে, ভাল লাগিব যথেষ্ট। মই কিন্তু যোৱা নাই। তো এইফালে মিঠুদা ভিডিঅ' বনাই আছে।